কয় সভাৰ মাজে প্ৰৱেশ হয় সভাৰ ও কুন্তি মহাসতী আরে আরে ধীরে ধীরে চলি আহে ধীরে ধীরে চলি ও মন দুঃখ করি আরে আরে হেন জানি নর লোকে ও বুড়া করি কৰ্ণ, তুমি কাৰ সন্তান হৈ কাক হত্যা কৰিবলৈ উদ্যত হৈছা? কিন্তু কিন্তু বিধাতাৰ আশীৰ্বাদত তুমি যে মোৰেই সন্তান, এই কথা কোনেও নাজানে। তেওঁ যদি কৰ্ণক সঁচা পৰিচয় নিশ্চয় সহায় হ'ব পঞ্চ পাণ্ডৱৰ। যাওঁ যাওঁ মই যমুনাৰ তীৰে নকৰি পলম দিওঁগৈ কৰ্ণক সত্য পৰিচয়। রে প্রবেশিরা সভার মাঝে কর্ণ মহা বীর আরে
ओम सूर्याय नमः ओम सूर्याय नमः ओम सूर्याय नमो नमः हे दीनमणि दीनहीन करुणार देवता লোমুর ভক্তি ভরা সহস্র প্রণাম তেজ দিয়া শক্তি দিয়া বল বীর্য দিয়া প্রভু অনন্ত অসীম জন্ম কাহিনীবোৰ কোনেও নাজানে জন্মিছো যদিও মই তোমাৰ এই আশীৰ্বাদত দেৱ বীৰ্যলৈ তথাপিতো উপেক্ষিত নিৰ্যাতিত হৈ পাৰ হৈ এই কৰ্ণৰ জীৱন তুমি দিব্যজ্যোতি উজ্জ্বল মাতংগ অদুভাষিত হৈ বিশ্ব তোমাৰ এই জ্যোতিতে আৰু মই পুত্ৰ সংসাৰৰ অভিশপ্ত কর্ণ পুত্র কর্ণ কণ্ঠবি দেৱী অসম্ভিতে উপস্থিত হৈ পুত্ৰ বুলি সুদলহি মধুৰ বচন পাৰো যাইকে দুখোৱা তুমি জানিবৰ নাই প্ৰয়োজন পিতৃ পূজা শেষ হৈছে বুলি থিয় দিছা যেতিয়া সন্মুখত আহি বাকী থকা ফুলৰ ৰঞ্জলি চৰণত কৰিলো উপহাৰ মাতৃৰূপে কৰিবা গ্ৰহণ লোৱা পুত্ৰ হিয়া ভৰা অসীমত মোৰ কুন্তিময় পাণ্ডৱ জননী পাণ্ডৱ জননী কর্ণ পুত্র তুমি জ্যেষ্ঠ পাণ্ডৱৰ তেজোদীপ্ত সূৰ্যৰ নন্দন কুন্তিময় সঁচাকৈ জননী তোমাৰ এই অভাগিনী মাতৃ তোমাক বিচাৰিছে লাভাজী বুকুত সাৱটি মাতৃত্ববি পঞ্চ পাণ্ডৱৰ পুত্ৰ সেই নিমিত্তেই জগতত পাইছা কিয় মাতৃ কিয় আজি এই দেশকিৰিতৰ আগতে ঢালি দিছ মাতৃত্ব তোমাৰ মইতো বিচৰা নাই সেই অধিকাৰ দিয়া নাই স্থান তেৰে আকাৰ হৃদয়ত মাতৃ দৈৱৰ ভক্তি অঞ্জলি মাতৃ হৈ পঞ্চ পাণ্ডৱৰ গৌৰম্বিনী হৈ থকা দূৰতে উদলি সুত পুত্ৰ মই অধীৰতে ৰাধাৰ তনয় দশপিবা বুৰ্তাক মাতৃ কৰিছো বিৰতি অভিমান এৰি দিয়া পুত্ৰ যিমানেই সৰু বুলি ভাবি আছা নিজকে মনত সিমান সৰু নোহোৱা দাতা কৰ্ণ তুমি ভুৱন বিখ্যাত হিমাদ্ৰীৰ দৰে উচ্চ শিৰ তোমাৰ জ্যেষ্ঠ তুমি
জগতে নাজানে মাতৃ আৰু আজিও মই এটি বিচাৰ জনাব সুত পুত্ৰ মই অধীৰত ৰাধাৰ তনয় কৰ্ণ লাভ কৰি তুমি মোক কুমাৰী কালতে লগুৱাই কলংকৰ পূজা মাতৃ হৈ জন্মদায়িনী সতী কারণ ভাবে বিখান ছিল মাতৃ নদীর গর্ভত নারায়ণ নিরঞ্জন নিরাকার হরি। নেভাবিলা সেইদিনা অলপ বধত মাতৃ হয় রাজ্যকে বেখেরে কি হাসতে পিহিলা এই পুত্রকে তোমার কি হাসতে পিহিলা জগতত কোন আছে মাতৃ তোমার দরে বিমান নিষ্ঠুর যোৱা কথা হৈ গল সেইবোৰ পাহৰা কাহিনী কিন্তু মাতৃ আজি কিয় আহিছে মাতৃ কিয় ঢালি দিছে মন্দাকিনীৰ ধৰা কিয় মেলি দিছে পুত্ৰৰ লগত মমতাৰ ৰুদ্ৰদ্বাৰ কান্ধে জগত করিম প্রসার শুনিলে কাহিনী কর্ণরে যকৈশা হব মহিমা মণ্ডিত অভিমানী পুত্র মোৰ সেইভাবে দিয়া মন্দিৰ যাতে হতে তাৰ বাবে আজি বহু পলম হল মাতৃ দুখ মোৰ মাতৃ দুখ মোৰ নিজ অধিষ্ঠৰ মই পুত্ৰ চিৰ ভাগ্যহীনা নতুকিবা চকুলো পুত্ৰ হয় যে চাব আৰু পাত্ৰীৰ চকুলো স্থিৰ হয় এতিয়াও কোৱাজনী দিবলৈ সত্য পৰিচয় পঞ্চমতা আহিবলৈ যুধিষ্ঠিৰে আঁঠু ল'ব তোমাৰ আগত জ্যেষ্ঠ তুমি পঞ্চ পাণ্ডৱৰ হস্তিনাৰ ৰাজসিংহাসনত সহজতেই হবা অধিকাৰী হস্তিনাৰ ৰাজসিংহাসন পুত্ৰ নালাগে মাতৃ ইমান সৌভাগ্য মোক নালাগে সেই বৈত্যৰে মানৱ মই দেৱতা নহয় না কিবা মোৰ আগত সৰখ দণ্ডৰৰ ছবি দৰাদাই সবিয়াক মই পাণ্ডৱৰ শ্ৰেষ্ঠ হবলৈ দৈত্যধন মহামিত্ৰ হিতাকাংক্ষী মোৰ যাৰ কৰুণা বলত লাভ কৰি ৰাজপদৰ নতুন সম্পদ সমাজত লভিছো স্বীকৃতি আৰু সেইবাবেই ভাৰত যুদ্ধত মই তৰি মস্ত নালাগে
লাগে দৈব্য বল নেবে সর্বই ভাগ্যর ভয় অসবর বাহুবল অসবর পুরুক্ষুত্ব করায়ত্ত হই তার হয়তে অধিকার করিলাম মাত্রে জগতত নিষ্পাই প্রস্থান হে জননী তথাপি কৌবই তোমাকে রবাত বিশ্বকাল পঞ্চপুত্তর ভাতৃ হই পুত্র কি ভরসা আছে তোমার কথা মহাবীর তোমার হাতত পাণ্ডৱৰ হব জানো নিস্তাৰ অর্জুন একমাত্র প্রতিদ্বন্দ্বী অর্জুন বধর্ময় করিস প্রতিজ্ঞা ও মাতৃ বাকি পাণ্ডবর কুরু নহব অনিষ্ট শুনি প্ৰতিশ্ৰুতি তোমাৰ সন্তোষ লভিলো মনত কিন্তু পুত্ৰ অৰ্জুন নৰবনে জীয়াই সেই কথা করে নাজানে অর্জুন থাকিলে জিয়াই না থাকে এই কর্ণ জিয়াই কিংবা থাকে যদি মহারথী কর্ণ অর্জুনের নিস্তার নহব মাত্রে পুত্র তোমার থাকিব চেনে টেনে হয় যদি বিধিলিপি টেনে কোনে হাই কৰিব কন্দন অভাগিনী কুন্তি বল অভাগিনী কুন্তি বল কান্দুতে তোর জীবন যাব অভাগিনী কুন্তি বল কান্দুতে তোর জীবন যাব পুত্র কর্ণ মাতৃ আহিলো এতিয়া মই পিছে প্ৰতিশ্ৰুতি যেন থাকে তোমাৰ দেখো দেখো থাকে তোমাৰ মনত সর্ব জন বিধির বিধান বিধির বিধান না যাইবে খন্দন আজিও তো দাখিল মাতৃ করদর হিতর বাবে আহিছিল বাথু পাণ্ডৱৰ হিতৰ বাবে গুচি গল জননী তাকে পাই গুচি গল তার লগে লগে এই হীন উপেক্ষিত কর্ণক না জানিলা কি দান করিলা উপহার দায়িত্ব কি জননী তুমি মাতৃ হই পুত্র রেখত পেলি দিলা মৃত্যুর দুয়ার বাটে মৃত্যুর দুয়ার